কবিতাৰ শিৰোনাম ভাল পাওঁ প্ৰিয়া তোমাক। তোমাৰ ভাৱনাতেই অজস্ৰ বাট অতিক্ৰম কৰিলোঁ। এই চোৱা না হাঁহি এটি মাৰি মোৰ ফাললৈ। কিয় তুমি অভিমানীজনী হৈ পৰিলা? মোৰ বুকুৰ উমত তোমাৰ উমাল দেহাৰে কত যে দিন পাৰ কৰিলোঁ মনত পৰেনে কেতিয়াবা? আজি বিষাদ লগা প্ৰতি মুহূৰ্তই তোমাৰ সান্নিধ্য লাভ কৰিলে মই বৰ পৰম সন্তোষ পাওঁ। তোমাৰ কাজল সনা দুচকুৰ ভাষাৰে মই কত ৰং বিৰঙৰ পখিলাৰ সতে খেলা কৰিলোঁ। তথাপিও তোমাৰ প্ৰাণৰ মমতাত মই আজি সকলো বাদ দিছোঁ। ভাল পোৱাৰ প্ৰতিদিনৰ স্মৃতি অন্তৰৰ একোণত খুপি ৰাখিবলৈ চেষ্টা কৰিছোঁ। যেতিয়া বকুলৰ তলেৰে যাবলৈ চেষ্টা কৰোঁ, টোপা ফুলৰ পাহি তোমালৈ বুলি তুলি লওঁ। বিচাৰোঁ ফুলৰ সুগন্ধৰ দৰে আমাৰ ভালপোৱাবোৰ সুগন্ধিত হৈ ৰওক। প্ৰিয়া, মই তোমাক ভাল পাওঁ প্ৰিয়া, সঁচাই তোমাক ভাল পাওঁ প্ৰিয়া। কবিতাৰ